বিভাগৰ দায়িত্ব লাভ কৰা মন্ত্ৰীগৰাকীয়ে আজি অকস্মাতে প্ৰৱেশ কৰে পল্টন বজাৰৰ মুখ্য কাৰ্যালয়ত। মন্ত্ৰীগৰাকীয়ে মুখ্য কাৰ্যালয় পৰিদৰ্শন কৰাৰ লগতে জ্যেষ্ঠ বিষয়াসকলৰ সৈতে মত বিনিময় কৰে। অসম ৰাজ্যিক পৰিবহণ নিগমৰ ৰাজহ বৃদ্ধিৰ লগতে ভিন্ন আঁচনিৰ আৰু সিদ্ধান্ত সন্দৰ্ভতো বিষয়া কৰ্মচাৰীৰে আলোচনা কৰে পৰিমল শুক্লবৈদ্যই। পুনৰবাৰ কৈছো, অসম ৰাজ্যিক পৰিবহণ নিগমৰ মুখ্য কাৰ্যালয়ত মন্ত্ৰী পৰিমল শুক্লবৈদ্য উপস্থিত হয়। পৰিবহণ বিভাগৰ দায়িত্ব লাভ কৰা মন্ত্ৰীগৰাকীয়ে আজি অকস্মাতে প্ৰৱেশ কৰে পল্টন বজাৰৰ মুখ্য কাৰ্যালয়ত। মন্ত্ৰীগৰাকীয়ে মুখ্য কাৰ্যালয় পৰিদৰ্শন কৰাৰ লগতে জ্যেষ্ঠ বিষয়াসকলৰ সৈতেও তেওঁ মত বিনিময় কৰে। হিমাচল প্ৰদেশৰ